অটুট ঘৰ অটুট অসম। নমস্কাৰ, লাইভ আৱৰ ষ্টুডিঅত পৰস্মিতা গোস্বামী। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ ভুক্তভোগী আনন্দ শৰ্মাৰ বিস্ফোৰক। ৰেগিং কাণ্ডত জড়িত ডি ইউ পি জি এছ ইউৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰাৰ বিৰুদ্ধে অভিযোগ আনন্দ শৰ্মাৰ। আক্ৰমণৰ সময়ত উজ্জ্বল অংকুৰে কাঢ়ি লৈছিল আনন্দৰ মোবাইল ফোন। পুনৰবাৰ জনাইছো, এক গুৰুত্বপূৰ্ণ খবৰ আহিছে পোহৰলৈ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ ভুক্তভোগী আনন্দ শৰ্মাৰ এই চাঞ্চল্যকৰ বিস্ফোৰণ। ৰেগিং কাণ্ডত জড়িত হৈ আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰা। উজ্জ্বল অংকুৰ বৰাৰ বিৰুদ্ধে অভিযোগ আনিছে আনন্দ শৰ্মাই, আৰু যি সময়ত তেওঁক আক্ৰমণ কৰা হৈছিল সেই আক্ৰমণৰ সময়ত উজ্জ্বল অংকুৰে কাঢ়ি লৈছিল আনন্দৰ মোবাইল ফোন। আনন্দ শৰ্মাৰ মোবাইল ফোন কাঢ়ি নিছিল এইগৰাকী সাধাৰণ সম্পাদক, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰা। সমগ্ৰ ঘটনাত প্ৰত্যক্ষভাৱে জড়িত থকাৰ অভিযোগ। এই সমগ্ৰ ঘটনাৰ ভুক্তভোগী আনন্দ শৰ্মাৰ। আনন্দ শৰ্মাৰ বিচনাৰ আই চি ইউৰ বিচনাৰ পৰা ইতিমধ্যে সেই বিস্ফোৰণ প্ৰদান কৰিছে। সেই বিস্ফোৰণ মন্তব্য তেওঁ দিছে যে ৰেগিং কাণ্ডত জড়িত হৈ আছিল ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰা। তেওঁৰ উজ্জ্বল অংকুৰ বৰাৰ বিৰুদ্ধে আহিছে অভিযোগ আৰু আক্ৰমণৰ সময়ছোৱাত যি সময়ত আনন্দ শৰ্মাৰ গোপজোপৰি জ্যেষ্ঠসকলে আক্ৰমণ কৰি আছিল, প্ৰতি নিশালৈকে তেওঁৰ ওপৰত শাৰীৰিক মানসিক অত্যাচাৰ চলি আছিল, সেই সময়ছোৱাতে তাত উপস্থিত আছিল উজ্জ্বল অংকুৰ বৰা। আৰু আক্ৰমণৰ সময়ত উজ্জ্বল অংকুৰে আনন্দৰ মোবাইল ফোন কাঢ়ি লোৱাৰ এই বিস্ফোৰক অভিযোগ আনিছে আনন্দ শৰ্মাই। ডিব্ৰুগড় ৰেগিং কাণ্ডৰ শেহতীয়া খবৰ আহিছে পোহৰলৈ, ইটোৰ পিছত সিটোকৈ বিস্ফোৰক তথ্য আহিছে পোহৰলৈ। এই মুহূৰ্তত ডিব্ৰুগড়লৈ পোনপটীয়াকৈ সংযুক্ত হৈছে ঋষেশ্বৰ বৰুৱা আছে। ঋষেশ্বৰ, এক বিস্ফোৰণ বৰ্তমান আনন্দ শৰ্মাৰ, যে সমগ্ৰ যি তেওঁক আক্ৰমণ কৰা হৈছিল সেই কাণ্ডত ইতিমধ্যে খুদ জড়িত হৈ আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰাৰ নাম বৰ্তমান পোহৰলৈ আহিছে ঋষেশ্বৰ। হয়, নিশ্চয়কৈ এটা গুৰুতৰ অভিযোগ, এটা গুৰুত্বপূৰ্ণ বিষয়, যিহেতু বিশ্ববিদ্যালয় ছাত্ৰনিবাসত ছাত্ৰনিবাসৰ আৱাসী উজ্জ্বল অংকুৰ বৰা সাধাৰণ সম্পাদক আৰু এই সাধাৰণ সম্পাদকগৰাকীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। স্বয়ং অভিযোগ দিছে আনন্দ শৰ্মাই যে আক্ৰমণ মোবাইল কাঢ়ি লৈছিল। আৰু আৰু এটা কথা ক'বলৈ, যোৱাকালি যেতিয়া প্ৰতিবাদ কৰা হৈছিল, প্ৰতিবাদকাৰী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজেও উজ্জ্বল অংকুৰ বৰা সাধাৰণ সম্পাদকগৰাকীক তদন্তৰ আওতালৈ আনিব লাগে বুলি কালি হজোৰে দাবী উত্থাপন কৰিছিল। আৰু বিগত সময়ছোৱাত দেখা গ'ল, আজি তিনিদিন ধৰি যি কাৰ্যসূচী, প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, অথবা বিশ্ববিদ্যালয় ছাত্ৰ সমাজে যেনেধৰণে এই ৰেগিঙৰ বিৰুদ্ধে, অথবা আনন্দ শৰ্মাৰ ন্যায়দেৱীত যেনেধৰণে দাবী উত্থাপন কৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, সেই প্ৰতিবাদী কাৰ্যসূচীসমূহত সাধাৰণ সম্পাদকগৰাকী উপস্থিত হোৱা নাই। তেনেক্ষেত্ৰতো এই কথা নুই কৰিব নোৱাৰি যে তেখেত এই কাণ্ডত জড়িত নহয়, যিহেতু ভুক্তভোগীজনে নিজেই ভুক্তভোগীজনে উত্থাপন কৰিছে। আনকি কালি পৰিয়ালৰ লোকে, অৰ্থাৎ ভগ্নীও, তেখেতৰ ভগ্নীও উজ্জ্বল অংকুশ বৰা মিথ্যাচৰ কথা ক'বলৈ বিচাৰিছে। কালি আমি যেতিয়া ভাষ্য গ্ৰহণ কৰিছিলোঁ, ভগ্নীয়ে কৈছে যে উজ্জ্বল অংকুশ বৰা সাধাৰণ সম্পাদকগৰাকী তদন্ত আওতালৈ আনিবলৈ তেখেত মিথ্যাচাৰ আশ্ৰয় লৈছে। আৰু সেয়েহে ক'ব পাৰি যে এই উজ্জ্বল অংকুশ বৰা এই ঘটনাৰ সৈতে জড়িত। যিয়ে নহওক, তদন্ত সম্পূৰ্ণ কথা পোহৰলৈ আহিব। আৰু এই মুহূৰ্তত ক'ব লাগিব যে আজি হয়, নিশ্চয়কৈ উজ্জ্বল অংকুৰ বৰা পি এন জি বি হোষ্টেলৰ আৱাসী আছিল। আৰু এইবাৰ যোৱা নিৰ্বাচন, শেষতীয়াকৈ যি সদ্য সমাপ্ত যি নিৰ্বাচন, সদ্যসূত নিৰ্বাচন, সেই নিৰ্বাচনত পি এন জি বি হোষ্টেলৰ ফালৰ পৰা পি এন জি বিৰ আৱাস সমৰ্থিত প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তাতে তেওঁ বিজয়ী হ'বলৈ সক্ষম হৈছিল। হয়, ইয়াৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত তেনেধৰণৰ এটা পৰিৱেশ এয়ে প্ৰথম যে সাধাৰণ সম্পাদকগৰাকীয়ে এনেধৰণৰ কাৰ্যত লিপ্ত হৈ থকাটো, অথবা এনেধৰণৰ কুকৰ্ম বুলি ক'ব লাগিব, যিহেতু সকলোৱে এই ৰেগিং কাণ্ডক ঘৃণা কৰিছে। গতিকে এয়ে প্ৰথম যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি ছাত্ৰ সমাজৰ নেতৃত্ব লয়, সেই নেতৃত্ব লোৱা ব্যক্তিজনে এনেধৰণে প্ৰথম ঘটনা এনেধৰণৰ কৰ্মকাণ্ডত জড়িত হৈ থকাটো। হয়, আৰু ঋষেশ্বৰ, লগতে সমগ্ৰ ৰেগিং কাণ্ডৰ দণ্ডাধীশ পৰ্যায়ত তদন্ত আৰম্ভ কৰা হৈছে, যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে কালি শিলচৰৰ পৰা সংবাদমেল সম্বোধন কৰি ইয়াত জড়িত থকা সকলোকে তদন্তৰ আঁতৰলৈ আনিবলৈ তেওঁ ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে। পি এন জি বিৰ হোষ্টেলৰ তিনি ৱাৰ্ডনক জেৰা কৰা হৈ আছে। গতিকে সেই সন্দৰ্ভত কিবা খবৰ আপুনি লাভ কৰিছে নেকি, যিহেতু বৰ্তমান পঞ্জীয়ককো জেৰা কৰা বুলি জানিব পৰা গৈছে?
হয় নিশ্চয়কৈ এটা কথা কব লাগিব যে পৰখীৰ দিনাই অৰ্থাৎ পৰখীৰ দিনাই উপায়ুক্তৰ ফালৰ পৰা দণ্ডাধিক পৰ্যায়ৰ তদন্ত ঘোষণা কৰা হৈছিল আৰু ইয়াৰ দায়িত্ব দিয়াছিল এ ডি চি সংঘমিতা বৰুৱাক ইয়াৰ পিছত তৎপৰতা অধিক তৎপৰতা পৰিলক্ষিত হৈছিল আৰক্ষীৰ কিন্তু শেহতীয়াকৈ আৰু বহু লোকক আৰু আমি জনামতে যিজনী যিজন ৱাৰ্ডেনকো সোধা পোছা ৰাখিছে বুলি আমি গম পাইছোঁ যোৱাকালি সোধা পোছা কৰা হৈছিল আৰু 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 বিশ্ববিদ্যালয়ৰ আন আন কৰ্তৃপক্ষ আন আন বিষয়ববীয়াসকলেও সৈতে যোগাযোগ কৰা হৈছে বুলি আমি গম পাইছোঁ আৰু আজিহে আচলতে পোহৰলৈ আহিব কোন কোন আচলতে আৰু জালত পৰিব যিহেতু মুখ্যমন্ত্ৰীয়ে কালি কঠোৰ নিৰ্দেশ দিছে আৰু মুখ্যমন্ত্ৰীৰ বক্তব্যতে প্ৰকাশ পাইছে যে এই বিশ্ববিদ্যালয়ৰ যি হেমাহিৰ কথা গতিকে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ইয়াৰ বা অথবা আৰক্ষী প্ৰশাসনে ইয়াৰ যি তদন্ত আৰু অধিক তীব্ৰতৰ কৰাৰ সম্ভাৱনা আছে হয় নিশ্চয় পূৰ্বতেও যিহেতু আনন্দ শৰ্মাৰ সেই অভিযোগ আনিছিল এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ছাত্ৰ নেতাসকলৰ বিৰুদ্ধে য'ত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে আনন্দ শৰ্মাৰ আক্ৰমণৰ সময়ছোৱাত এই খোদ ছাত্ৰ একাংশ সভাৰ সাধাৰণ সম্পাদকগৰাকীয়ে যদি উপস্থিত আছিল পূৰ্বতে হয়তো এনে কাণ্ডত ৰেগিং কাণ্ডত তেওঁ প্ৰত্যক্ষভাৱে জড়িত হৈ পৰিছিল গতিকে ছাত্ৰ নেতাসকলক আচলতে বৰ্তমান বিশ্ববিদ্যালয় কৰ্তৃপক্ষ সুৰক্ষা দিয়ে নেকি বা ৱাৰ্ডেনে কোনো কথা ক'বলৈ ভয় কৰে নেকি সেই প্ৰশ্ন বৰ্তমান উত্থাপন হৈছে হয় নিশ্চয়কৈ এই এই বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় এই সম্পৰ্কত ইতিমধ্যে ৱাৰ্ডেনগৰাকীও কৈছে যে ছাত্ৰ প্ৰাক্তন ছাত্ৰ নেতা বা ছাত্ৰ নেতাক মই কোনো ৰক্ষণাবেক্ষণ দিয়া নাই মোৰ বিৰুদ্ধে মিছা অভিযোগ উত্থাপিত হৈছে কিন্তু শেহতীয়াকৈ দেখা গৈছে যে যদিহে তেনেধৰণৰ একো হোৱা নাই তেনেহ'লে কিদৰে এজন প্ৰাক্তন ছাত্ৰই হোষ্টেলৰ ভিতৰত আহি কেনে অত্যাচাৰ চলাব পাৰে এজন কনিষ্ঠ ছাত্ৰক সেয়া এটা ৰহস্যজনক বিষয় যিয়ে নহওক কিন্তু যোৱাকালি দেখা গৈছিলে যে ছাত্ৰসকল স্নাতকোত্তৰ মহলাৰ সভাপতি আৰু উপসভাপতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিল কিন্তু ইয়াৰ বিপৰীতে কিন্তু সাধাৰণ সম্পাদকগৰাকীয়ে এই প্ৰতিবাদস্থলীত সন্ধিয়াৰ সময়ত উপস্থিত হোৱা পৰিলক্ষিত নহ'ল আৰু সেইসকল প্ৰতিবাদকাৰীয়ে যিসকল প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিল সেই প্ৰতিবাদকাৰীসকলে কৈছে যে তদন্তৰ আওতালৈ আনিব লাগে এই সাধাৰণ সম্পাদকগৰাকী এই সাধাৰণ সম্পাদকগৰাকী ধোৱা তুলসীৰ পাত নহয় তেখেতৰ কথাটো তেখেতৰ বক্তব্যটো মিথ্যাচাৰ কথা প্ৰকাশ পাইছে আৰু ইতিমধ্যে আপুনি কৈছে যে আনন্দ শৰ্মাৰ অভিযোগ উত্থাপন দিছে যে মোবাইল কাঢ়ি লোৱা বুলি যি অভিযোগ উত্থাপন হৈছে সেয়ে হয়তো সেয়া হয়তো নুই কৰিব নোৱাৰি যিহেতু বিভিন্ন সময়ত বিভিন্ন কথা ওলাইছে এই শেহতীয়া এই দুটা দিনত যে আন যিজন যিগৰাকী সাধাৰণ সম্পাদকগৰাকী বৰ্তমান যি প্ৰতিবাদীসকলৰ লগত কিয় সং দিয়া নাই অথবা যেনেধৰণে দাবী উত্থাপন কৰিব লাগিছিল এই ৰেগিং কাণ্ডৰ বিৰুদ্ধে তেনেধৰণে কিয় দাবী উত্থাপন কৰা নাই নিশ্চয়কৈ শেষৰ সমান্তৰালভাৱে পাঁচ যিগৰাকী ছাত্ৰৰ নাম আছিল এফ আই আৰখনত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে মূল অভিযুক্ত ৰাহুল ছেত্ৰী এতিয়াও কিন্তু পলাতক গতিকে সেই সন্দৰ্ভত আৰক্ষী কি পৰ্যায়ত অভিযান অব্যাহত ৰাখিছে যিহেতু লেখাপনীৰ ঘৰত তেওঁ অভিযান চলোৱা হৈছিল আৰু তেওঁৰ খুদ মাতৃয়ে সেই ভাষ্য প্ৰদান কৰিছে যদি দোষী সাব্যস্ত হয় মোৰ ল'ৰা তেতিয়াহ'লে তেওঁক গ্ৰেপ্তাৰ কৰক কিন্তু এতিয়ালৈকে আৰক্ষীয়ে কিন্তু সেই ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পৰা হোৱা নাই গতিকে কি পৰ্যায়ত এই অভিযান চলি আছে আৰু এফ আই আৰত নাম থকা আৰু কোন কোন ছাত্ৰক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হৈছে হয় এফ আই আৰত নাম থকা পাঁচজন লোকক ইতিমধ্যে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা পাঁচজন লোকৰ বিৰুদ্ধে এজাহাৰ দিয়া হৈছিল ইয়াৰে ভিতৰত চাৰিজন আজি যোৱা নিশা যিহেতু আন এজন ছাত্ৰক আটক কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ চাৰিজনক আটক কৰাৰ পিছত আন এজন মূল অভিযুক্ত প্ৰাক্তন ছাত্ৰ ৰাহুল ছেত্ৰী বৰ্তমানো পলাতক হৈ আছে আমি নিশা গম পাইছোঁ যে নিশাও ৰাহুল ছেত্ৰীক বিচাৰি অভিযান চলাইছে কিন্তু আৰক্ষীৰ জালত পৰা নাই ৰাহুল ছেত্ৰী আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে এই যিজন যোৱা নিশা পলাতক হৈ আছিল শুভজিৎ বৰুৱাই এজন ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ বিষয়ববীয়াৰ ঘৰত আশ্ৰয় লৈছিল আৰু সেই আশ্ৰয় দিয়া সেই নৱকুমাৰ বৰাকো বৰ্তমান নৱকুমাৰ নেৱাৰকো আটক কৰিছে আৰক্ষীয়ে আৰু এটা কথা কোৱাৰ প্ৰয়োজন যে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিল এই ৰাহুল ছেত্ৰী আৰু যোৱা নিশা যিহেতু ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ এজন বিষয়ববীয়াকো আটক কৰিছে সেইহেতু কিবা যোগসূত্ৰ থাকিব পাৰে বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিব পাৰে আৰু হয়তো আমি আশা কৰিছোঁ যে শীঘ্ৰে আৰক্ষীৰ জালত পৰিব যিহেতু আৰক্ষীয়ে তদন্ত চলাই আছে আৰু প্ৰতিটো মুহূৰ্ততে আৰক্ষীয়ে কেতিয়াবা যদি বিশ্ববিদ্যালয়ত কেতিয়াবা যদি চিকিৎসালয়ত কেতিয়াবা আকৌ ঘৰে ঘৰে অভিযান চলোৱা পৰিলক্ষিত হৈছে সেয়েহে আমি আশা কৰিব পাৰি যে শীঘ্ৰে ৰাহুল ছেত্ৰীও জালত পৰিব
নিশ্চয় আশা করা হয়েছে যে মূল অভিযুক্ত রাহুল জ্যোতি অতি শীঘ্রে আরক্ষী আটক করবলে সক্ষম হব বা গ্রেপ্তার হব। কিন্তু এই মুহূর্তে প্রশ্ন উত্থাপন হয়েছে যে আনন্দ শর্মা যিগৰাকী বর্তমান জীবন মৃত্যুৰে যুঁজি আছে আদিত্য হস্পিটালত, কিন্তু পরিয়ালৰ লোকে দাবী কৰিছে যে উন্নত চিকিৎসাৰ বাবে তেওঁক বহিৰাজ্যলৈ নিব লাগে। গতিকে সেই সন্দৰ্ভত কিবা তথ্য লাভ কৰা গৈছে নেকি, যিহেতু তেওঁ ৰাজহাড় ভাঙিছে আৰু যথেষ্ট সময় প্ৰয়োজন হ'ব তেওঁ পুনৰ সেই আগৰ অৱস্থালৈ ঘূৰাই আনিবলৈ? চিকিৎসকৰ সৈতে কথা পাতিছিল নেকি পুনৰ, বা শেহতীয়া কি শাৰীৰিক অৱস্থা সন্দৰ্ভত কিবা খবৰ লাভ কৰিছে নেকি? হয়, নিশ্চয়কৈ আনন্দ শর্মাৰ অৱস্থা, নির্যাতনের বলি হওয়া ছাত্র আনন্দ শর্মাৰ অৱস্থা বর্তমান পূর্বতকৈ কিছু উন্নত, যদিও সংকটমুক্ত হওয়া নাই বলে চিকিৎসকে জানিবলৈ দিছে। আর দুটা দিনের ভিতর, আজি আর কাইলৈ ভিতর, একটা অস্ত্রোপচার প্রয়োজন হব, যেহেতু রাজহাড়ৰ দুটা অংশ আর হাতটো হাতৰ হাড় ভাঙিছে। গতিকে রাজহাড়ৰ বাবে উন্নত আজি নাইবা কাইলৈৰ ভিতৰত এটা অস্ত্রোপচাৰ প্ৰয়োজন হ'ব। কিন্তু চিকিৎসকে কৈছে যে এনেকুৱা ধৰণৰ যি দুৰ্ঘটনাগ্ৰস্ত হৈ অহা লোক অথবা আঘাতপ্ৰাপ্ত লোক এই আদিত্য নার্সিংহোমত চিকিৎসা কৰাই থকা হয়, গতিকে তেনেধৰণৰ কোনো কথা নাই যে বাহিৰলৈ নিব লাগিব। কিন্তু যদি অভিভাৱকসকলে বিচাৰে তেনেহ'লে প্ৰেৰণ কৰিবলৈ বাধ্য চিকিৎসালয় কৰ্তৃপক্ষ। যিয়ে নহওক, আনন্দ শর্মাৰ অৱস্থা কিছু পূৰ্বতকৈ উন্নত, কিন্তু এটা অস্ত্রোপচার প্রয়োজন আছে আজি নাইবা কাইলৈৰ ভিতৰত। হয় নিশ্চয়কৈ ঋষেশ্বৰ, আৰু আনন্দ কেৱল আনন্দ শর্মাই নহয়, তেওঁৰ সৈতে আন দুজন ছাত্ৰক অতি বেয়াকৈ নির্মমভাৱে এনেদৰে অত্যাচাৰ চলোৱা হৈছিল। সেই দুজন ছাত্ৰ কিন্তু সংবাদ মাধ্যমৰ সন্মুখলৈ বা তেওঁলোকক আহিবলৈ এতিয়ালৈকেও দিয়া হোৱা নাই বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। গতিকে তেওঁলোকৰ সন্দৰ্ভত কিবা তথ্য লাভ কৰা গৈছে নেকি, যিহেতু অতিথিশালাতে ৰখা হৈছিল বুলি জানিব পৰা গৈছে? গতিকে তেওঁলোকৰ শাৰীৰিক অৱস্থাৰ সন্দৰ্ভত বা তেওঁলোকৰ শেহতীয়া স্থিতি সন্দৰ্ভত কিবা তথ্য জনা গৈছে নেকি ঋষেশ্বৰ? হয়, নিশ্চয়কৈ এইটো এটা গুৰুত্বপূৰ্ণ বিষয় যে আনন্দ শর্মাৰ যি নিৰ্যাতনৰ সময়তে আন দুজন ছাত্ৰকো নিৰ্যাতনৰ কথা পোহৰলৈ আহিছিল, আৰু সেই কথা সংবাদ মাধ্যমৰ সংবাদ বাদেই আন আন ছাত্ৰসকলকো লগ কৰিবলৈ দিয়া নাছিল, অতিথিশালাত ৰখা হৈছিল। ইয়াৰ পিছতে সংবাদ মাধ্যমৰ অগোচৰে অথবা বিভিন্ন ছাত্ৰৰ অগোচৰে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। আমি গম নাপাওঁ বৰ্তমান এই মুহূৰ্তত ক'ত আছে, কিন্তু যিয়ে নহওক, এইসকল আমি গোপন সূত্ৰে গম পোৱা মতে ছাত্ৰসকলৰ অৱস্থা কিছু উন্নত, আৰু সেইসকল লোকৰ যদি সংবাদ মাধ্যমৰ ওচৰলৈ আহে তেতিয়া আন আন কেতবোৰ পোহৰলৈ আহিব। যি কি নহওক, আৰক্ষীয়ে এই গোটেই সবিশেষ গোটেই ঘটনাবোৰ গুৰুত্ব সহকাৰে লৈছে, হয়তো এই বিষয়টো আজি সম্পূৰ্ণভাৱে পোহৰলৈ আহিব পাৰে। আজি দিনটোৰ আৰু আন কিবা প্ৰতিবাদী কাৰ্যসূচী বা ছাত্ৰ সমাজৰ তৰফৰ পৰা আন কিবা ব্যৱস্থা গ্ৰহণৰ বা তেনেধৰণৰ কিবা প্ৰতিবাদকৰ কাৰ্যসূচী হাতত লৈছে নেকি তেওঁলোকে? হয়, নিশ্চয়কৈ যোৱাকালি দেখা গৈছিলে যে যোৱা নিশা একেমুখে সকলোৱে হুংকাৰ দিছে যে শীঘ্ৰে উন্নত চিকিৎসাৰ ব্যৱস্থা আৰু শীঘ্ৰে দোষীক গ্ৰেপ্তাৰ কৰাৰ দাবী, আৰু এই যি কেৱল বহিষ্কৃত কৰিলেই নহ'ব, আন আন ৱাৰ্ডেনকো ইয়াৰ আওতালৈ আনিব লাগিব, আৰু যিজন সাধাৰণ সম্পাদকগৰাকীক তদন্ত আওতালৈ আনিব লাগিব, এনে কেইবাটাও দাবী লৈ তেখেতসকলে প্ৰতিবাদ সাব্যস্ত কৰিছিল, আৰু শীঘ্ৰে এইসমূহ নকৰিলে পুনৰ এক প্ৰতিবাদী কাৰ্যসূচী ল'ব আৰু প্ৰতিবাদ কাৰ্য অব্যাহত ৰাখিব বুলি কালি ইতিমধ্যে আমাক জনাইছিল, আৰু সেয়ে হয়তো আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব পাৰে। কিন্তু বিশ্ববিদ্যালয়ত যিহেতু পৰীক্ষা হৈ আছে, ছেচনেল এক্সাম হৈ আছে, সেয়ে হয়তো সকলো ছাত্ৰ ওলাই আহিব নোৱাৰিব পাৰে। কিন্তু যোৱাকালি দেখা গৈছিলে যে পৰীক্ষাৰ মাজতো নিজৰ পাঠদান এৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল, অর্থাৎ সন্ধিয়ার সময়ত, নিশার সময়ত, যি সময়ত ছাত্র ছাত্রীসকলে পঢ়ার টেবুলত বহিব লাগে, তেনে সময়ত কিন্তু পঢ়ার টেবুলৰ পৰা আহি প্ৰতিবাদ সাব্যস্ত কৰা পরিলক্ষিত হৈছিলে। গতিকে ছাত্রসকলে এই যি শেহতীয়া কর্মকাণ্ড বিশ্ববিদ্যালয় হোক বা ৰেগিঙৰ কর্মকাণ্ড বা বিশ্ববিদ্যালয় যি ডিসিশন, যি সিদ্ধান্ত, তাত আশ্বস্ত নহয়, আৰু শীঘ্ৰে এই সিদ্ধান্তসমূহ সলনি নহলে হয়তো পুনৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব পাৰে। যিহেতু কাইলৈ দেখা গৈছিল যে দিনৰ ভাগতে মুখ্যমন্ত্ৰীগৰাকীয়ে যে অধিক তদন্তৰ প্ৰয়োজন আছে আৰু তদন্ত কৰা হ'ব, তাৰপিছতো কিন্তু ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছিল প্ৰতিবাদ কৰিবলৈ, যিহেতু ছাত্ৰ ছাত্ৰীসকল আশ্বস্ত হ'ব পৰা নাই, সেয়েহে প্ৰতিবাদ আজিও হ'ব পাৰে। যোৱাকালি যিহেতু দেখা গৈছিল নিশাৰ ভাগত বিশ্ববিদ্যালয় ছাত্ৰ সমাজেই নহয়, অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদেও ডিব্ৰুগড় সদৰ থানা চাৰিআলি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল, তেনেধৰণে হয়তো আজিও হ'ব পাৰে। কিন্তু এই মুহূৰ্তলৈ ক'ব পৰা নাযায় যে প্ৰতিবাদী কাৰ্যসূচী ক'ত হ'ব, কেতিয়া হ'ব আৰু হ'বনে নহয়। নিশ্চয় ধন্যবাদ জনাইছোঁ এই মুহূৰ্তলৈকে।
বৰ্বিখন পুনৰ সংযুক্ত হম ৰিখেছৰ হতে যেতিয়া বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ৰেগিং কাণ্ডৰ দনাতিক পৰ্যায়ত তদন্ত আৰম্ভ হৈছে আৰু ইতিমধ্যে আমি জনাইছো যে ৰেগিং কাণ্ডৰ ভুক্তভোগী আনন্দ শর্মাই এক বিস্ফোৰণ ঘটাইছে যতে উল্লেখ কৰিছে দেখিবলৈ পোৱা গৈছে যে ৰেগিং কাণ্ডত জড়িত হৈ পৰিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰা আৰু সেই সময়ছোৱাত যেতিয়া তেওঁক নিৰ্মমভাৱে অত্যাচাৰ চলাই থকা হৈছিল জ্যেষ্ঠ ছাত্ৰসকলৰ নেতৃত্বত ৰাহুল ছাত্ৰীৰ নেতৃত্বত সেই সময়ছোৱাত কিন্তু তাত উপস্থিত আছিল উজ্জ্বল অংকুৰ বৰা আৰু উজ্জ্বল অংকুৰ বৰাৰ বিৰুদ্ধে অভিযোগ আনিছে আনন্দ শর্মাৰ যে আক্ৰমণৰ সময়ছোৱাত উজ্জ্বল অংকুৰে কাঢ়ি লৈছিল আনন্দৰ মোবাইল ফোন আৰু বৰ্তমান যিসমূহ প্ৰতিবেদী কাৰ্যসূচী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চৌহদত হৈ আছে ছাত্ৰ একাংশ সভাৰ তাত কিন্তু বৰ্তমান উপস্থিত নাই উজ্জ্বল অংকুৰ বৰা আৰু যদি সমগ্ৰ ঘটনাত উজ্জ্বল অংকুৰ বৰা জড়িত হৈ আছে তেতিয়াহ'লে ছাত্ৰ সমাজে সেই সন্দৰ্ভত একো তদন্তৰ আঁতৰলৈ আনিবলৈ দাবী উত্থাপন কৰিছে আৰু সমান্তৰালভাৱে কালিৰ দিনটোতো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিলচৰৰ পৰা সেই নিৰ্দেশনা জাৰি কৰিছে সমগ্ৰ ঘটনাত যোন জড়িত হৈ পৰিছে উচিত শাস্তি প্ৰদান কৰিব লাগে আৰু ইতিমধ্যে কেবিনেটত সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সমান্তৰালভাৱে আমি জনাইছোঁ যে এই সমগ্ৰ ঘটনাত উজ্জ্বল অংকুৰ বৰাৰ নাম উত্থাপন হোৱাৰ লগে লগে বৰ্তমান বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে যে ছাত্ৰ নেতাৰ গুণ্ডাগিৰি বৰ্তমান চলি আছে নেকি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসসমূহত য'ত পি এন জি বি হোষ্টেলত শনিবাৰে নিশা অমানসিক অত্যাচাৰ চলোৱা হৈছিল আনন্দ শৰ্মা নামৰ এই ছাত্ৰজনক আৰু সেই সময়ছোৱাতে কিন্তু ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰাৰ উপস্থিত থকা সেই কথা বুজাইছে যে কিমান ভয় কৰে হোষ্টেলৰ ৱাৰ্ডেনে ছাত্ৰ নেতাসকলক বা প্ৰাক্তন ছাত্ৰসকলক য'ত আচলতে আশীষ ধন্য হৈ তেওঁলোকে এনেদৰে হোষ্টেলৰ ৱাৰ্ডেনৰ আশীষ ধন্য হৈ তাতে দিন পাৰ কৰে আৰু প্ৰাক্তন ছাত্ৰসকলৰ এই অবাধ জীয়া যা তাই সেই ক্ষেত্ৰত বৰ্তমান যে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা হোৱা নাই বা ল'ব নোৱাৰিলে সেই কথা এই ঘটনাই প্ৰমাণিত কৰিছে আৰু পুনৰবাৰ জনাইছোঁ যে ৰেগিং কাণ্ডৰ ভুক্তভোগী আনন্দ শৰ্মাৰ এই বিস্ফোৰণে বহুতো সুৰক্ষাৰ ক্ষেত্ৰত বা যিসমূহ সুৰুঙা আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসসমূহত সেই কথা প্ৰমাণিত কৰিছে আৰু ডিব্ৰুগড় ৰেগিং কাণ্ডৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত হৈছে আৰম্ভ পি এন জি বি হোষ্টেলৰ তিনি ৱাৰ্ডেনক জেৰা পঞ্জীয়ক পৰমানন্দ সোণোৱালকো জেৰা চলাই থকা হৈছে পি এন জি বিৰ এ বি চি ব্লকৰ তিনি ৱাৰ্ডেনক জেৰা দিব্যজ্যোতি দত্ত পলাশ দত্ত আবু মুস্তাকুৰক জেৰা চলোৱা হৈছে কেইবাঘণ্টা ধৰি জেৰা ডিব্ৰুগড় আৰক্ষীৰ এ ডি চি সংঘমিত্ৰ বৰুৱাৰ নেতৃত্বত তদন্ত আৰম্ভ কৰিছে জিলা উপায়ুক্তই ঘোষণা কৰাৰ পিছতেই তদন্ত কমিটি গঠন কৰি দিয়া হৈছিল আৰু ইতিমধ্যে আমি জনাইছোঁ যে দণ্ডাধীশ পৰ্যায়ৰ তদন্ত আৰম্ভ হৈছে পি এন জি বি হোষ্টেলৰ তিনি ৱাৰ্ডেনক উপজুপৰি জেৰা চলাইছে ডিব্ৰুগড় আৰক্ষীয়ে পঞ্জীয়ক পৰমানন্দ সোণোৱালকো জেৰা চলোৱা হৈছে পি এন জি বিৰ এ বি আৰু চি ব্লকৰ তিনি ৱাৰ্ডেনক জেৰা দিব্যজ্যোতি দত্ত পলাশ দত্ত আবু মুস্তাকুৰক জেৰা কেইবাঘণ্টা ধৰি জেৰা ডিব্ৰুগড় আৰক্ষীৰ এ ডি চি সংঘমিত্ৰ বৰুৱাৰ নেতৃত্বত তদন্ত আৰম্ভ এতিয়াও সংকটজনক অৱস্থাত আই চি ইউত চিকিৎসাধীন আনন্দ শৰ্মা আনন্দ শৰ্মাক উন্নত চিকিৎসাৰ বাবে বহিৰাজ্যলৈ নিয়াৰ দাবী পৰিয়ালৰ ৰেগিং কাণ্ডৰ বলি হৈছে আনন্দ শৰ্মা আৰু এই আনন্দ শৰ্মাক প্ৰয়োজন এতিয়া জটিল অস্ত্ৰোপচাৰৰ আনন্দৰ ভগ্নীয়ে দাবী কৰিছে বহিৰাজ্যলৈ নিয়াৰ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে যাৱতীয় সকলো ব্যৱস্থাৰ নিৰ্দেশ দিছে প্ৰয়োজনত বহিৰাজ্যলৈ নিয়াৰ আশ্বাস প্ৰদান কৰা হৈছে ৰাজহাড় ভঙাৰ লগতে হাত ভৰি বুকুতো গুৰুতৰ আঘাত পাইছে আনন্দ শৰ্মাই যন্ত্ৰণা থাকিব নোৱাৰি ছটফটাই আছে আনন্দ শৰ্মাই শৰীৰৰ কেইবাটাও অংগ প্ৰায় অচল আনন্দ এতিয়াও আই চি ইউত চিকিৎসাধীন আনন্দ এতিয়াও আই চি ইউত চিকিৎসাধীন আনন্দ শৰ্মা বিপদমুক্ত নহয় ৰেগিঙৰ বলি হোৱা ছাত্ৰজন ৰাজহাড়ৰ কাৰণে তাৰ এটা অতি সোনকালে দুই দিনৰ ভিতৰতে এটা অপাৰেচন কৰিব লাগিব এইটো ডাঙৰ অপাৰেচন হ'ব আৰু সেইটো ইতিমধ্যে আমাৰ নিউৰ'চাৰ্জনৰ লগত মোৰ যোগাযোগো হৈছে যে সেই অপাৰেচনটো হৈ যোৱাৰ পাছত কেইদিনমান পাছত ই বিপদমুক্ত হ'ব ৰাজহাড়ৰ দুঠাইত ফাট মেলাৰ বাবে এতিয়াও গুৰুতৰ হৈ আছে আনন্দ শৰ্মাৰ অৱস্থা ৰাজহাড় ভগাৰ বাবেই দুৰ্বল হৈ পৰিছে স্নায়ু যাৰ বাবে এতিয়া অকামিলা হৈ আছে আনন্দ শৰ্মাৰ দুয়োখন ভৰি অস্ত্ৰোপচাৰৰ পাছতহে সুস্থ হৈ উঠাৰ সম্ভাৱনা আছে আনন্দ শৰ্মা এই ভাষ্য ডিব্ৰুগড়ৰ আদিত্য নাৰ্ছিংহোমৰ স্বত্বাধিকাৰী তথা বিশিষ্ট চিকিৎসক নিৰ্মল চাহিৱালাৰ অপাৰেচনৰ কাৰণে আগবাঢ়িম হয়তো কালি বা পৰহিৰ ভিতৰত আমি অপাৰেচনটো কৰিব লাগিব 27 নৱেম্বৰত আনন্দ শৰ্মাক ভৰ্তি কৰাওঁতে সম্পূৰ্ণ চিকিৎসা ব্যয় বহন কৰাৰ মৌখিক প্ৰতিশ্ৰুতি দিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পঞ্জীয়কে
মঙ্গলবারে পত্রযোগে সেই প্রতিশ্রুতি নিশ্চিতি দিলে কর্তৃপক্ষই। পূর্বর উদাহরণে রাজহার ভোগা আনন্দ শর্মাক ডিব্রুগড়ের আদিত্য নার্সিংহোমতে সম্পূর্ণ সুস্থ করে তুলব বলেও দাবি করলে ডক্টর নির্মল সাহিওয়ালায়। সব এনেকা রোগী আমার ইয়ালে বহুত আহে, এক্সিডেন্ট হয়েও রাজহার ভাগি আহে, ই জপিয়াই রাজহার ভাগিলে কিছুমান গাড়ি এক্সিডেন্টত বাইক এক্সিডেন্টত রাজহার ভাগে, আর এইবিলাক চিকিৎসা ইয়াত হয়, খুব ভালকেই হয় আর সফলভাবে হয়। গতি আমি ভবা নাই যে তাকে করবত বাইর নিব লাগে। 2 ডিসেম্বর সম্পন্ন হওয়ার সম্ভাবনা আছে আনন্দ শর্মার অস্ত্রোপচার, তারপর আনন্দ শর্মা ক্রমে সুস্থ হয়ে উঠিব বলে আশা বিশিষ্ট চিকিৎসকগুলির। ডিব্রুগড়ের পর ঋষেশ্বর বড়ুয়ার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ফ্র্যাকচার হয়েছিল হাত, সেইটো হলে রাইট হ্যান্ড, তাতো এটা তাত মানে অল্প ফুলি গেছে, কারণ আকো সেইটো কি ইফেক্ট আহে হাতত সেইটো এটা প্রবলেম, তার লিখাসিয়াত প্রবলেম হয় মেইন, এটা হয়েছে রাজহাড়ত, রাজহাড়ত তার ড্যামেজ আহিছে আৰু আৰু স্ক্রেচ আহিছে, আর তাত অল্প মানে তার যোনবোর পার্টসবোর যেটা গুড়ি হয়ে গেছে সেইবোর তার তেজত মানে সুমায় গেছে, তার কারণে অপারেশন কৈছে, আর এইটো কোথাও ভাল ভাল অপারেশন, কারণ আগপরে শুনে আছো বাহিরত হয়, মই সেইটো বিচার তার অপারেশন বাহিরত বেস্ট হব লাগে, আর তার ফিউচারের কথাটা আপনাদের গুরুত্ব দিব লাগিব, সেইটো কারণ আমার কোয়ালিফিকেশন মানে একদম ক্লিয়ারিফিকেশন লাগে কি তাক জবও হি পাব লাগিব, কারণ হি সাহস করব নয় বেলেগত পড়বলে, কারণ আমিও আমিও তো পঠিয়াও তাক কোনো ইউনিভার্সিটির, আর হি প্রাইভেটলি হি ভাবিলে মো পড়া পড়ি উলাম কবা টিচিং লাইনত সুমাই যাম টিচার টিচারত, হি এটা একদম প্লেন ভাল লাইন এটা বিচারিছিল, হি এটা সাহস করব নয়, তার জব সব কলেও সরকারে করক, মো সেইটোয় বিচার, আর এতিয়া মেইন প্রায়রিটি জলদি সে জলদি তাক বাহির ল যাক মানে চিকিৎসার কারণে, কারণ টাইম লগাই লাভ নাই। ভগ্নীর ভাষ্য আর সমান্তরভাবে আমি চিকিৎসকর ভাষ্য আমি আগবাইছো, কেনেদরে আসলে বর্তমান জটিল চিকিৎসার বাবে সাজু হয়েছে আনন্দ শর্মা, আর অস্ত্রোপচার করা হব 2 দিনের ভিতরে। আমি পুনর ঋষেশ্বর সঙ্গে সংযুক্ত হয়েছো, ঋষেশ্বর মই আমি পুনর আপনার কাকলে আছো, আর 2 ডিসেম্বর দিন ধার্য করা হয়েছে এক জটিল অস্ত্রোপচার বাবে আনন্দ শর্মা সাজু হব, কিন্তু তার মাজতে এই দেখবলে পাওয়া গেছে যে এক বিস্ফোরণ ঘটাছে, যত আনন্দ শর্মা উল্লেখ করেছে যে যময়সাত আক্রমণের ঘটনা সংঘটিত হয়ে আসছিল, সেই সময়সতে কিন্তু পি এস জি বি হোস্টেলের যে নিবাসী আপনি ইতিমধ্যে উল্লেখ করেছে সাধারণ সম্পাদক গৰাকী উপস্থিত আছিল, আর তারপিছতো কিন্তু আনন্দ শর্মায় নিজকে রক্ষা করবল সেই বিল্ডিংয়ের পর জপিয়াবল এক অবস্থার সূত্রপাত হল। হয় নিশ্চয়কৈ, ছাত্রর নেতৃত্ব লওয়া যে বিষয়ববিয়া সকল ছাত্র সমাজের নেতৃত্ব থাকুতেই নেতৃত্ববৃন্দ থাকুতেই যদি এনেকুৱা ঘটনা হয় কেনে ধরনের ছাত্রসকল উলক্ষিত হব, আর ছাত্রসকলে কি কারণে নির্বাচিত করে পঠিয়ায় এই সকল প্রতিনিধিক ছাত্র প্রতিনিধিক, আর এই সকল ছাত্র প্রতিনিধিয়ে যদি তেনেকুৱা ধরনের কু কর্মকাণ্ডত লিপ্ত হয় তেনে ধরনের কেনে ধরনের ছাত্রসকল সুরক্ষিত, এয়া ডাঙর প্রশ্ন। যিয়ে নহক আনন্দ শর্মার পোনপটিয়া যে অভিযোগ যে সেই দিনা মোবাইল কাড়ি লৈছিল অথবা তেনে ধরনের ঘটনার সঙ্গে জড়িত, আর সেই সম্পর্কত আরক্ষী কেনে ধরনের ব্যবস্থা গ্রহণ এয়া লক্ষণীয় হব, কিন্তু এই মুহূর্তত সকলে যে সাধারণ সম্পাদকগুলির বিরুদ্ধে অভিযোগ উত্থাপন করেছে, কেবল আন আন দোষী সকলের বিরুদ্ধেও নহয়, যে আনন্দ শর্মার যে নির্যাতনের বলি হবলগিয়া হয়েছিল সেই সকল দোষীর বিরুদ্ধেই নহয় এই সাধারণ সম্পাদকগুলির বিরুদ্ধেও সকলে একমুখে গরিহণা দিছে, আর যাকালি প্রতিবাদ সাব্যস্ত করা হয়েছিল, আর আরক্ষীয়ে বর্তমান তদন্ত তীব্রতর করে তুলিছে, আর সে হয়তো যদিহে পলাতক অবস্থাত নাই অথবা আরক্ষী আমি গম পাওয়া মতে আরক্ষীয়ে বর্তমান যোগাযোগ রাখিছে, আর কেবল এই সাধারণ সম্পাদকগুলিকে নয় বিশ্ববিদ্যালয়ের আন আন বিষয়ববিয়া আর যাকালি দেখা গৈছিল, আর এই ওয়ার্ডেনগুলিও সোধা পোছা করেছিল, গতি নিশ্চয়ক তদন্ত বহুত আগবাড়িছে, আর হয়তো গ্রেপ্তার হব ভালেকি, আর কিন্তু এটা কথা কব লাগিব এই মুহূর্তলকে মূল অভিযুক্ত রাহুল শেট্টি পলাতক হয়ে আছে, আর আরক্ষীয়ে কেনে ধরনের ব্যবস্থা গ্রহণ করেছে আসলে কেনে ধরনের অভিযান চলাইছে সেই সম্পর্কে আমাক অবগত করা নাই, কিন্তু এয়া সচা যে তেওঁর বিরুদ্ধে অভিযান চলাইছে, নিশার ভাগতো অভিযান চলাইছে, রাহুল শেট্টিক বিচারি অভিযান চলাইছে, কিন্তু রাহুল শেট্টি বর্তমানও পলাতক হয়েছে, কিন্তু আন দুজন এজন অভিযুক্ত আন এজন আশ্রয়দাতা গ্রেপ্তার করবলে আটক করবলে সক্ষম হয়েছে, পরবর্তী সময় দেখা যাব আসলে কেনে ধরনের আরক্ষীয় ব্যবস্থা গ্রহণ করে, যেহেতু মুখ্যমন্ত্রীর কঠোর নির্দেশ আর বিশ্ববিদ্যালয় হেমাহির কথা মুখ্যমন্ত্রীর বক্তব্য প্রকাশ পাইছে, গতি কেনে ধরনের ব্যবস্থা গ্রহণ করে সেইখানে পরবর্তী সময় পরিলক্ষিত হবে, অর্থাৎ উজ্জ্বল অঙ্কুর পরও এটা তদন্ত আদালতে অহার পুরো সম্ভাবনা আছে।
হয় নিশ্চয়কৈ উজ্জ্বল অংকুশ বৰাও তদন্তলৈ অনাৰ পূৰ্ণ সম্ভাৱনা আছে যিহেতু ভুক্তভোগীয়ে কৈছে আৰু লগতে যোৱাকালি দেখা গৈছিল যোৱা সন্ধিয়া বিশ্ববিদ্যালয় জ্যোতি বাটচৰাৰ সন্মুখত ছাত্ৰ সমাজে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু সেই প্ৰতিবাদৰ সময়ছোৱাত তেওঁলোকৰ অন্যতম দাবী আছিল যে উজ্জ্বল অংকুশ বৰাক সাধাৰণ সম্পাদকগৰাকীও তদন্তৰ আওতালৈ আনিব লাগে আৰু তেখেতে মিথ্যাচাৰ আশ্ৰয় লৈছে আৰু উজ্জ্বল অংকুশ বৰা ধোৱা তুলসী পাত নহয় গতিকে তেখেতকো তদন্তৰ আওতালৈ আনিলে অধিক তথ্য পোহৰলৈ আহিব বুলি ছাত্ৰ সমাজে আমাক যিসকল প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিল তেওঁলোকে জানিবলৈ দিছে আৰু যিহেতু বিগত চাৰিটা মাহ ধৰি এনেদৰে অমানসিক অত্যাচাৰ বলি হৈ আহিছিল আনন্দ শৰ্মা পূৰ্বতেও তেওঁ অভিযোগ অনাৰ পিছতো কিন্তু ৱাৰ্ডেনে কোনো ব্যৱস্থা নললে বা বিশ্ববিদ্যালয় কৰ্তৃপক্ষ কোনো ব্যৱস্থা নললে য'ত আচলতে উত্তৰপ্ৰোতভাৱে এনেদৰে সাধাৰণ সম্পাদক যদি জড়িত হৈ থাকে তেতিয়াহ'লে সেই কথাই প্ৰমাণিত হয় যে এনেধৰণৰ উদণ্ড ছাত্ৰ নেতাৰ বিৰুদ্ধে কিন্তু কোনো স্থিতি গ্ৰহণ কৰিব নোৱাৰে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই হয় নিশ্চয়কৈ চাৰিটা মাহ ধৰি এনেধৰণৰ শাৰীৰিক মানসিক অত্যাচাৰ চলাই আছে এজন ছাত্ৰক অথবা এনেধৰণৰ কৰ্মকাণ্ড হৈ থাকে বিশ্ববিদ্যালয়ৰ ছাত্ৰ নিবাসত তাৰপিছতো ৱাৰ্ডেনগৰাকীয়ে অৱগত হোৱাৰ পিছতো ৱাৰ্ডেন অৱগত কৰাৰ পিছতো বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে কিন্তু যোৱাকালি দেখা গৈছিল যে বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ সৈতে ৱাৰ্ডেনগৰাকীয়ে যোগাযোগ কৰিছিল এই সম্পৰ্কত বুলি ইতিমধ্যে জানিবলৈ দিছে কিন্তু সেয়া কিমান দূৰ সঁচা কিমান মিছা সেয়া তদন্ততহে পোহৰলৈ আহিব যিয়ে নহওক এই যে ব্যৱস্থা গ্ৰহণ নকৰিলে বিশ্ববিদ্যালয় ইমান এটা ডাঙৰ ভয়ংকৰ কাণ্ড যি ৰেগিং নিষিদ্ধ কৰা হৈছে যি এই সামাজিক ব্যাধিৰ বিৰুদ্ধে সকলোতে প্ৰতিবাদ সাব্যস্ত হৈছে সকলোৱে প্ৰতিক্ৰিয়া আৰু সকলোৱে গৰিহণা দিয়ে এনে এক ব্যাধিৰ বিৰুদ্ধে কিন্তু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই তিল মানো তেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত নহ'ল সেয়েহে এনে কৰ্মকাণ্ড হ'বলৈ পালে কিন্তু আৰু এটা কথা ক'ব লাগিব কেৱল এইজন ছাত্ৰই নহয় আনন্দ শৰ্মাই আন দুজন ছাত্ৰৰ কথা যিহেতু সেই সময়ত পোহৰলৈ আহিছিল আজি দুটা দিন আনন্দ শৰ্মাৰ কথা বিশেষকৈ সকলোৱে নজৰ ৰখাৰ বাবে সকলোৱে দৃষ্টি ৰখাৰ বাবে হয়তো সেই দুজন ছাত্ৰৰ কথা লাহে লাহে হেৰাই গৈছে কিন্তু এই সেয়ে নহয় আৰক্ষীয়ে ইতিমধ্যে এই বিষয়ত নজৰ ৰাখিছে আৰু যিয়ে নহওক এনেধৰণৰ কৰ্মকাণ্ড যে বিশ্ববিদ্যালয় ছাত্ৰ নিবাসত যি জ্যেষ্ঠ ছাত্ৰই কনিষ্ঠ ছাত্ৰক এনেধৰণে নিৰ্যাতন কৰাৰ কথা অৱগত কৰাৰ পিছতো লিখিত পত্ৰ প্ৰেৰণ কৰাৰ পিছতো কিন্তু কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে সেয়া কিন্তু আশ্চৰ্যজনক বিষয় আৰু বিশ্ববিদ্যালয় এনেকুৱা বিষয়বোৰ গুৰুত্ব সহকাৰে লোৱা নাই নেকি অথবা গম পোৱাৰ পিছতো কিয় ব্যৱস্থা গ্ৰহণ নকৰিলে তাৎক্ষণিকভাৱে সেয়া কিন্তু এক লক্ষণীয় বিষয় কিন্তু ইয়াৰ বিপৰীতে দেখা গৈছিল যে যোৱা 20 নৱেম্বৰত অসম চিকিৎসা মহাবিদ্যালয়ত দুজন ছাত্ৰই এজন কনিষ্ঠ ছাত্ৰক মানসিক শাৰীৰিক অত্যাচাৰ চলোৱা বুলি যি অভিযোগ উত্থাপিত হৈছিল ইয়াৰ পিছদিনাই কিন্তু অসম চিকিৎসা মহাবিদ্যালয়ে তাৎক্ষণিকভাৱে এই দুজন ছাত্ৰক ছমাহৰ বাবে বহিষ্কৃত কৰিলে আৰু বহিষ্কৃত কৰা অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিছে আৰু হোষ্টেলটো থকাৰ পৰা বাৰণ কৰা হৈছে তেনেধৰণৰ কিন্তু ব্যৱস্থা গ্ৰহণ কৰা নাই ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই আৰু নিশ্চয়কৈ কোৱা প্ৰয়োজন যে এই ৰেগিঙৰ দৰে ঘটনা এয়ে প্ৰথম নহয় বিশ্ববিদ্যালয়ৰ পূৰ্বতো এনেকুৱা ধৰণৰ ঘটনা পোহৰলৈ আহে কিন্তু এইবাৰ এটা এটা ভয়ংকৰ ঘটনা হৈছে যি এটা অত্যাচাৰৰ বলি শাৰীৰিক মানসিক অত্যাচাৰ বলি হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে বৰ্তমান সংযুক্ত হ'ম কিন্তু ইতিমধ্যে আমি জনাইছো যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ ভুক্তভোগী আনন্দ শৰ্মাৰ বিস্ফোৰণ যে ৰেগিং কাণ্ডত জড়িত হৈ আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰা উজ্জ্বল অংকুৰ বৰাৰ নাম এতিয়া পোহৰলৈ আহিছে আৰু এই উজ্জ্বল অংকুৰ বৰাৰ বিৰুদ্ধে অভিযোগ আনিছে আনন্দ শৰ্মাই আক্ৰমণৰ সময়ত উজ্জ্বল অংকুৰে কাঢ়ি লৈছিল আনন্দৰ মোবাইল ফোন ৰেগিং কাণ্ডৰ ভুক্তভোগী আনন্দ শৰ্মাৰে বিস্ফোৰণ য'ত ৰেগিং কাণ্ডত জড়িত হৈ পৰিছিল জি এছ উজ্জ্বল অংকুৰ বৰা সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰাৰ নাম এতিয়া পোহৰলৈ অহাৰ লগে লগে বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে যে এইসকল ছাত্ৰ নেতাক কিমান ভয় কৰে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই অৰ্থাৎ পূৰ্বৰে পৰা হয়তো এনেধৰণৰ ৰেগিং কাণ্ডত প্ৰত্যক্ষভাৱে জড়িত হৈ আছিল এগৰাকী সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰা আৰু যি সময়ত অমানসিক অত্যাচাৰ শাৰীৰিক অত্যাচাৰ চলাই থকা হৈছিল আনন্দ শৰ্মাক সেই সময়ছোৱাত কিন্তু এই ঘটনাস্থলীত উপস্থিত আছিল আৰু আনন্দ শৰ্মাৰ মোবাইল কাহিনী আছিল এগৰাকী উজ্জ্বল অংকুৰ বৰাই ভাইটিক চাবলৈ আহিছোঁ জি এছ আহিছে প্ৰেজেণ্ট জি এছ তাৰপিছত অলপ দেৰি পাছত মানে ভাইটিৰ লগৰ এটা আছিলে সি মোক ক'লে মই বোলো জি এছ আহিছিলে বোলে সিও বোলে আছিলে মোক আনন্দে ক'লে আজি মই আনন্দক সেইটো তাৰ মানে তাক প্ৰমাণ ক'লোঁ যে তই সেই জি এছটো বেয়া নেকি সিয়ে জি এছো তাত আছিলে ক'লে মোবাইল ফোন সিয়ে লৈছে
এতিয়া কিছুমানে কৈছে ইহঁতি উলিয়াবলৈ হেৰি কৈছে ইলেকশ্যনৰ টাইমত সি কিবা এটা কৈছে ইলেকশ্যনৰ টাইমত আমি খবৰ পাওঁ নহয় ইলেকশ্যনত আমি কওঁ তই কেলৈ ইমান ইলেকশ্যনক লৈ পেলাই ষ্টেটাছ দি থাক কাৰণ সি নতুন সি কয় নহয় বোলে আমাক আহি আহি চেক কৰে ষ্টেটাছ দিছনে নাই পোষ্ট দিছনে নাই আমাক মেছেজ দিবলৈ কয় আৰু এয়া আছিল আনন্দ শৰ্মাৰ ভগ্নীৰ ভাষ্য যে যি সময়ছোৱাত আচলতে অংকুৰক আক্ৰমণ কৰি থকা হৈছিল আনন্দক সেই সময়ছোৱাতে কিন্তু উজ্জ্বল অংকুৰ পৰাই মোবাইলটো কাঢ়ি নিছিল বুলি এনেধৰণৰ অভিযোগ আনিছে আনন্দ শৰ্মাৰ আৰু ইয়াৰ পিছতেই ডিব্ৰুগড় আৰক্ষী উজ্জ্বল অংকুৰ পৰাৰ সন্দৰ্ভত কি ব্যৱস্থা গ্ৰহণ কৰে বা তদন্তৰ আঁতৰলৈ অনাৰ ক্ষেত্ৰত কি ব্যৱস্থা লয় সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব ঋষেশ্বৰলৈ ধন্যবাদ জনাইছোঁ এই পৰৱৰ্তী সময়ত পুনৰ যাম ঋষেশ্বৰ কাষলৈ আৰু এই সন্দৰ্ভত শেহতীয়া খবৰ আমি জনাই যাম ডিব্ৰুগড় ৰেগিং কাণ্ড ইতিমধ্যে দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যতে যোগাৰণি সৃষ্টি কৰিছে আৰু এই কাণ্ড পোহৰ অহাৰ পিছতে আন আন বিশ্ববিদ্যালয় আন আন কলেজসমূহত কি চলি আছে ৰেগিং কাণ্ডৰ অন্তৰালত কেনেধৰণৰ আচলতে মানসিক নিৰ্যাতন শাৰীৰিক নিৰ্যাতন সহ্য কৰিবলগীয়া হৈছে ছাত্ৰসকলে সেয়াও বৰ্তমান পোহৰলৈ অহা পৰিলক্ষিত হৈছে সন্দৰ্ভত শেহতীয়া খবৰ আমি জনাই যাম তাৰ পূৰ্বে সময় হৈছে এটি বাণিজ্যিক বিৰতিৰ